পকবাই রাইজে বিগত বছৰৰ পৰা ধৰি এই বছৰ আমি আলি আলিগাং উৎসৱটি অহা পাগুন মাহৰ প্ৰথম বুধবাৰে উদযাপন কৰিবলৈ আমি ওলাইছোঁ আৰু এই উপলক্ষে আজি আমি অমু ৰাইজে প্ৰায় দুই কুইণ্টেল পৰ আপোনাক আমি প্ৰস্তুত কৰিছোঁ আৰু আমাৰ এই আলি আলিগাং উৎসৱটি হৈছে আমাৰ মিচিংসকলৰ কৃষি উৎসৱ আৰু এদিনাখনৰ পৰাই আমাৰ মিচিং ৰাইজে আমাৰ যি কৃষি এই কৃষি কামখিনি আমাৰ আৰম্ভ কৰি যাব হয় আমাৰ আপোনাৰ পৰ আপোনাক থাকিব প্ৰায় দুই কুইণ্টেল আৰু গাহৰি মাংস আমাৰ প্ৰায় দুটা গাড়ি ধরা হয়েছে প্রস্তুত যেভাবে বাজেট